কংগ্ৰেছৰ গৰা খহনীয়া অব্যাহত ৰাখি এইবাৰ আনুষ্ঠানিকভাৱে বিজেপিত যোগদান বৰাকৰ প্ৰাক্তন প্ৰভাৱশালী মন্ত্ৰী গৌতম ৰয়, প্ৰাক্তন সাংসদ শান্তিয়ুজ কুথুৰ আৰু যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি হিৰণ্য ভূঞাৰ। বিজেপিত যোগদান কৰিয়েই জয় শ্ৰীৰাম শ্লোগান দি স্বভাৱজাত খুহুটীয়া ভংগীমাৰে প্ৰাক্তন কংগ্ৰেছীৰ ঘোষণা, এতিয়াৰ পৰা মই বৰাকৰ ৰজা নহয় প্ৰজাহে। গেৰুৱা বাসন পিন্ধাৰ লগে লগেই প্ৰায়ে ৰাজহুৱা অনুষ্ঠানত কৰা নাচ গানো বন্ধ বুলি ঘোষণা প্ৰাক্তন মন্ত্ৰীজনৰ। গীত বন্ধ, এইটো কংগ্ৰেছৰ দিনত গীত গাইছোঁ, এতিয়া বিজেপিৰ কি ৰুলছ আছে ৰেগুলেশ্যন সেইটো বুজিব লাগিব। যাতে এতিয়া ডাঙৰ পাৰ্টি এটা, অল ইণ্ডিয়া পাৰ্টিতো ফট কৰি মই এটা গান গাই আমি অস্বস্তি, আমি আমি মানে আমাৰ দ্বাৰা কাউক যাতে কোনো মানে অস্বস্তি নহয়। কংগ্ৰেছৰ দিনত কৰা নাচ গান পাহৰি এতিয়া নিয়মানুৱৰ্তিতা আখৰে আখৰে পালন কৰিব বুলি ঘোষণা গৌতম ৰয়ৰ। প্ৰাক্তন প্ৰভাৱশালী মন্ত্ৰীজনক আদৰি বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সংবাদ মাধ্যমলৈ অনুৰোধ, এতিয়াৰ পৰা এখেতক বৰাকৰ ৰজা বুলি নক'ব। ৰঞ্জিত দাসৰ দাবী, ৰজা কংগ্ৰেছতহে থাকে, বিজেপিত থাকে প্ৰজাহে। সংবাদ মাধ্যমকে মই এটা আজি আহ্বান জনাব বিচাৰিছোঁ যে কেতিয়াবা মই দেখা পাওঁ যে আজি বা যোৱাকালি বাতৰি কাকতত দেখিছোঁ যে বৰাকৰ ৰজা গৌতম ৰয় ডাঙৰে বিজেপিত যোগদান কৰিছে। এতিয়া তেওঁলোকক যদি আগতে বৰাকৰ ৰজা বুলি ভাবিছিলে ভাবক মোৰ আপত্তি নাই, কিন্তু এতিয়াৰ পৰা বৰাকৰ ৰজা বুলি নাভাবিব, কাৰণ কিয় এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ তেওঁ কাৰ্যকৰ্তা। ইফালে কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা তিনি নেতাক আদৰণি জনাই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যক্তি স্বাৰ্থৰ পৰিৱৰ্তে দলীয় স্বাৰ্থত কাম কৰিবলৈ তিনিওকে জনালে আহ্বান। প্ৰত্যেকজন মানুহে নিজৰ কাম কাজৰ জৰিয়তে দলটোক নতুনকৈ চিনি পাব পাৰিব, দলৰ ভিতৰত জনপ্ৰিয় হ'ব পাৰিব, কিন্তু কংগ্ৰেছৰ সংস্কৃতিটোলৈ ইয়াত আহিলে চলিব নোৱাৰিব, তাৰপিছত নিজে আঁতৰি দিব। দিবৰ কাৰণে যদি আহা বিজেপিত যোগদান কৰিব পাৰা, কিন্তু যদি দিব নোখোজি আৰু কিবা পাম বুলি ভাবা তেতিয়াহ'লে এইটো ৰং এড্ৰেছ হ'ব। কেমেৰা পাৰ্চন ব্ৰজেন হালৈ আৰু জিতু বৰুৱাৰ সৈতে পংকজ শৰ্মা আৰু তপন ভূঞা, নিউজ লাইভ।